শুনছুন শুন না রসুন ঐ শুনছুন ঐ শুন না তই এনেকৈ খং কৰি থাকিলে কেনেকৈ হ'ব বাৰু তই কথাষাৰ বুজিবলৈ চেষ্টা নকৰ কিয় কি বুজিব লাগে মই হা কথা ক'ব আহিছ ল'ৰা মানুহ এটা হয় ছোৱালী ভাল পাব পাৰ ঘৰটো সুধিব যাব নোৱাৰ পলুৱাই নিব নোৱাৰ তাৰমানে তই ইমান দিনে মোৰ লগত টাইম পাছে কৰি আছিলি তই এনেকৈ ক'লেই নহ'ব নহয় তহঁতৰ ঘৰখনৰ লগত মোৰ সৰুৰে পৰা এটা ভাল সম্পৰ্ক আছে তাতে আকৌ ককাইৰ লগত মই ভাল বন্ধু কেনেকৈ বাৰু ইমান স্বাৰ্থপৰ হৈ তোক খুজিবলৈ যাওঁ শুনামতে ককাইহঁতে চোৱা ল'ৰাটো বোলে মাষ্টৰ চাকৰি কৰে মোৰ যদি চাকৰি বাকৰি কিবা এটা থাকিলে হয় তেতিয়া বেলেগ কথা আছিল দেচোন তেনেহ'লে চাকৰিটো কৰাৰ পিছত মোক ভাল পাব লাগিছিলে তহঁতে ল'ৰা মানুহবোৰ এনেকুৱাই ধুনীয়া ছোৱালীজনী দেখিলে প্ৰথমে বহুত ভাল পাবি মৰম কৰিবি আৰু যেতিয়া নিজৰ কৰিব সময় হ'ব তেতিয়া ধেই বাহানা উলিয়াই কাটি খাবি ছোৱালীবোৰেহে জানে নিজৰ ভালপোৱা মানুহজনৰ পৰা দূৰত থকাটো কিমান কষ্টকৰ কি হ'ল তোক আজিকালি বৰকৈ মন মৰি থকা দেখিছোঁ কতা নাই চোন মই জানো আমি চাইডিয়ে ল'ৰাটো তোৰ পচন্দ হোৱা নাই চা ভণ্টি আমি খেতিয়ক মানুহ কোনোমতে এটা চাকৰি কৰা ল'ৰা পাইছোঁ কিমান ভাল কথা চাকৰিটো হ'লেই হয় মইহে জানিছোঁ মনে মনে যে কাৰোবাক ভাল পাই পেলাইছোঁ কি ভুৰ ভৰাই আছ তই যদি কাৰোবাক কথা দি থৈছ এতিয়াও কৈ দিবি এতিয়াও সময় আছে তোকহে ক'ব পৰা নাই কি হ'ল মনে মনে থাকিলি যে যদি কোনোবা আছে নামটো কবি নাই কোনো বুলিতো ক'ব নোৱাৰে পলুৱাই নিবও নোৱাৰে কি ল'ৰাও সি অ' আজি দুবছৰৰ মানে তোৰ লগত টাইম পাছহে কৰি আছিল মই হ'ব লাগিছিল চিধাই গৈ ঘৰত সোমালোগৈ হয় তেনেকুৱা কৰিলে দাদাই কি মোক সুধাই এৰিব এই কচু কটা দিব থ থ তহঁতে মিছাতে দাদাৰ ইমান বেয়া বুলি ভাব সি আচলতে অন্তৰৰ পৰা বহুত ভাল ল'ৰা অঁ সেইকাৰণে আজিলৈ তাক তই ভাল পাওঁ বুলি ক'বলৈ সাহস নহ'ল ইয়াত সাহসৰ কথা নাহে প্ৰেমত কিছুমান লজিক থাকে যেনে ধৰ প্ৰেমত প্ৰথমতে ল'ৰাহে প্ৰপ'জ কৰিব লাগিব অভিমান কিন্তু ছোৱালীয়েহে কৰে আৰু প্ৰেমত কাজিয়া হ'লে ভুল যাৰেই নহওক চৰি কিন্তু ল'ৰাহে ক'ব লাগিব আমাৰ এইটো কাগজ চৰি মইহে ক'ব লাগে অভিমানহে সি কৰে প্ৰপ'জ যে সেইটো ময়ে কৰিছিলোঁ তহঁতৰ লগত বহি কিবা এটা উপায় পাম বুলি ভাবিছিলোঁ কিন্তু নাই তহঁতে সেই নিজৰ নিজৰ কথাতে লাগি থাক থাক মই যাওঁ দেখিলিনে অযথা কথা উপায় কৈ তাইক খং উঠাই দিলি নহয় ৰহ মই আহি আছোঁ
ঐ ৰচোন, ইমান খৰখেদাকে গৈছে যে। শুন, এটা কাম কৰো বুইছ, মানুহ এজন আছে, পাণ এখন যাই দিয়ে, সেই পাণখন যদি তই তাক খুৱাই দিয়, তোক একেদিনাই পলুৱাই লৈ যাব, একদম প্ৰমাণিক। কিন্তু কিন্তু কোনো কিন্তু চিন্তু নাই, তাক কেনেকৈ পাণটো খাব লাগে সেইটো দায়িত্ব মোৰ। বল, মোক কিবা এটা খুৱাই দিবি পিছত, দেই, কাকো নক'বি কিন্তু। ইয়াৰ কথাটো কওঁ নে নকওঁ, বেছি দেৰি কৰি লাভ নাই, যি হয় হ'ব, কৈ দিওঁ। ঐ, তোক মই বন্ধু হিচাপত কথা এটা ক'ম বুলি ভাবিছোঁ। কবি ৰ, সৰুৰ পৰা তোৰ লগত সকলো কথাই ভাগ বতৰা কৰি আহিছোঁ, আজি মই তোক কথা এটা সোধোঁ। কি হ'ল, থৰ লাগি চাই আছো যে, আগে পিছে কি মোক দেখা নাই নেকি? বাৰু সেইবিলাক কথা বাদ দে, শুন, ভণ্টিলৈ চোৱা ল'ৰাটো দেউতা আৰু ভণ্টিয়ে মানি ল'ব পৰা নাই অ'। এই আমাৰ গাঁৱৰ যে মোহন, এই এম ই স্কুলৰ কেৰাণী যে মোহন, সি দেউতাক ক'লে ল'ৰাটো দেউতাকে বোলে দুজনী বিয়া পতা, আৰু আগতে বোলে কিবা আলফা কেছতো জেললৈ গৈছে। এই তই কচোন বাৰু, দেউতাক বেয়া হ'ল বুলি কিবা ল'ৰাটো বেয়া হ'ব নেকি? আৰু তাতে ল'ৰাটোৰ লগত মই আজি কেইদিনমানৰ আগত 2-3 ঘণ্টা কটাইছোঁ, ল'ৰাটো বেয়া হ'ব নালাগে বুইছ। বাকী তই কচোন বাৰু, মই এতিয়া কি কৰিলে ভাল হ'ব? বেয়া হ'ব বুলি ক'লে সি যদি মোক সন্দেহ কৰে। হেই, তই আজিকালি বৰ বেঙা বেঙীখন কৰি থকা হৈছ। কি কি কি, তোক মই কিবা এটা কথা সুধি আছোঁ। অঁ, তই ঠিকে কৈছ, মাষ্টৰৰ পুতেক কি মাষ্টৰ হ'ব নেকি, মিনিষ্টাৰৰ পুতেক কি মিনিষ্টাৰ হ'ব নেকি? বাপেক বেয়া হ'ল বুলি পুতেকো বেয়া নহয় নহয়। সেইকাৰণেতো তই মোৰ ভাল বন্ধু, আৰু ভাল বন্ধুৱেই নহয়, তই মোৰ ককাই ভাই সকলো, গতিকে কাইলৈ ভণ্টিৰ বিয়া তাৰিখ ঠিক কৰিব যাম, ককায়েক হিচাপে তয়ো ওলাবি। আহ।